আৰু নাৰায়ণৰ জন্ম গ্ৰহণ
মন পুলিশে দ্বারকা, দুইরে মিলন হরে ময়ে অগ্রদূত, রুক্মিণী নারায়ণর বিবাহ চাবলৈ বহু স্বৰ্গৰ দেৱতাসকলে জনাত্মকেৰে পাত্ৰাইছে মহাৰাজ। ৰুক্মিণীৰ বিয়া নাৰায়ণৰ লগত, আপুনি আপুনি মোক চালনা নকৰিব দেৱৰ্ষী। চালনা নহয় মহাৰাজ, অতিকে সত্য মহাৰাজ, ৰুক্মিণী আৰু নাৰায়ণৰ বিবাহ অৱশ্যে হ'বই লাগিব। কাৰণ মহাৰাজ, এই ৰূপ যে মই বৈকুণ্ঠতে দেখি আহিছো তাৰো কোনত মহাৰাজ, তাকে চাই এই মিলন কটকী নাৰদৰ বিন পঞ্চক্ৰতে বাজি উঠিব না। প্ৰণীমৰ চন্দ্ৰতে মোৰ জীয়ান, ৰুক্মিণীৰ বিয়া হ'ব মাধৱৰ লগত, এইবোৰ বাবে সৌভাগ্যৰ কথা দেৱৰ কি সৌভাগ্যৰ কথা। শুভদিন সমাগত মহাৰাজ, শুভদিন সমাগত দেৱৰ কি, ভাৰতৰ পূব সীমান্তৰ পৰা পশ্চিম সীমান্তৰ সাগৰ বৈঠক থকা ডাউত কৰি লৈ ব্যাধিম হাই ৰুক্মিণী প্ৰেমৰ জৰিয়ে বান্ধৱ জম্বুলি পঢ়ি সুবন্য মই মই বিশ্বাস কৰিবলৈ টান পাইছো দেৱৰ্ষি। সঁচা মহাৰাজ, ই একেবাৰে সত্য ঘটনা, সঁচাকৈ ৰুক্মিণী নাৰায়ণৰ বিবাহ হ'বই লাগিব। বৰক মহাৰাজ, দুয়ো আমি সভক্তিৰে প্ৰভুৰ ওচৰত জনাওঁ প্ৰণাম।